নিজকে হিন্দুত্ববাদীৰ সংগঠনৰ নেতা বুলি দাবী কৰি অহা সেই নেতাবোৰক কিন্তু ঢিঙৰ যিটো ধৰ্ষণ কাণ্ড সংঘটিত হ'ল সেই ধৰ্ষণ কাণ্ডত কিন্তু তেওঁলোকৰ আমি গৰ্জন শুনিবলৈ নাপালোঁ শিৱসাগৰত জিমি দাসৰ ওপৰত আক্ৰমণ কৰা হ'ল কিন্তু তেওঁলোকৰ আমি গৰ্জন শুনিবলৈ নেপালো তেওঁলোকে কি কৰে তেওঁলোকে ফেচবুকত আমাক মিয়া প্ৰেমী বুলি কয় আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ আমি ম্যাপ্ৰেমী নহয় আমি হৈছোঁ জাতিপ্ৰেমী খিলঞ্জীয়া মানুহক প্ৰতি আমি দায়বদ্ধ খিলঞ্জীয়া মানুহৰ ভৱিষ্যতক কেনেকৈ সুৰক্ষা দিব পাৰি আমি তাৰ কাৰণে কাম কৰি আছোঁ দ্বিতীয় কথাটো হৈছে যে আজিৰ তাৰিখত অসমৰ খিলঞ্জীয়া মানুহে তেওঁলোকৰ ভৱিষ্যতক লৈ শংকিত হৈ পৰিছে এফালে যদি অনা অসমীয়াই আমাৰ থলুৱা নিবনুৱা যুৱক যুৱতীসকলক যদি শাৰীৰিকভাৱে আক্ৰমণ কৰিছে মানসিকভাৱে অত্যাচাৰ চলাইছে বা আমাৰ অসমৰ ভাষা কলা কৃষ্টি সংস্কৃতিক যদি চূড়ান্তভাৱে অপমান কৰিছে আনফালেদি কিন্তু আমাৰ যিসকল অসমত সন্দেহযুক্ত আমি যাক বাংলাদেশী বুলি কওঁ মিয়া বুলি কওঁ তেওঁলোকে কিন্তু আমাৰ অসমৰ খিলঞ্জীয়া যুৱতীসকলক ধৰ্ষণ কৰিছে ধৰ্ষণ কৰি হত্যা কৰিছে আৰু এই কাণ্ড কোনো কাৰণতে আমি সহজভাৱে চাই থাকিব নোৱাৰোঁ কাৰণ এতিয়া আমাৰ আমাৰ জাতিটোক বহুত তেওঁলোকে ক্ষতি কৰিলে যাৰ কাৰণে আজি আমি শিৱসাগৰ জিলাৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় দল সংগঠনে শিৱসাগৰ জিলাৰ বিভিন্ন ঠাইত ৰাইজৰ মাজত জাগৰণ সৃষ্টি কৰিবৰ কাৰণে আমি ওলাই আহিছোঁ আমি স্পষ্টভাৱে এটা কথা আমি কৈছোঁ যে আমাৰ উজনি অসমত যিসমূহ সন্দেহযুক্ত নাগৰিক আছে সেই সন্দেহযুক্ত নাগৰিকবিলাকে এসপ্তাহৰ ভিতৰত তেওঁলোকে তালি টোপোলা বান্ধি উজনি অসম ত্যাগ কৰক কাৰণ আমি আমাৰ নিজৰ বাই ভনীৰ ওপৰত বাৰে বাৰে এই ধৰণে কোনোবাই ধৰ্ষণ কৰিব কোনোবাই হত্যা কৰিব আমি চাই থাকিব নোৱাৰোঁ আৰু এইটো কথাও আমি কৈছোঁ যে আমি ভাল পাইছোঁ যে আজি শিৱসাগৰ জিলাৰ খিলঞ্জীয়া মুছলমান ভূমিপুত্ৰখন ওলাই আহিছে কাৰণ আজি শিৱসাগৰ জিলাৰ পৰা উজনি অসমত এনে এটা পৰিৱেশৰ সৃষ্টি হৈছে য'ত আজি পিতৃ মাতৃয়ে নিজৰ সন্তানক মুকলিকৈ পঠিয়াব নোৱাৰে আজি উজনি অসমত মুকলিকৈ এগৰাকী মহিলা বা নাৰীয়ে ঘূৰিব নোৱাৰে তেনে এটা পৰিৱেশ হৈছে উজনি অসমত যিমানখিনি অপৰাধমূলক ঘটনা সংঘটিত হৈছে তাৰ সৰহভাগ কিন্তু অপৰাধ কিন্তু এই সন্দেহযুক্ত যিসকল নাগৰিক আছে যিসকল বাংলাদেশী যিসকল মিয়া আছে তেওঁলোকে তেওঁলোকে সংঘটিত কৰিছে গতিকে আমি আমাৰ খিলঞ্জীয়া বাইভনীসকলক সুৰক্ষা দিবৰ কাৰণে এই মাতৃভূমিত অনাদি অনন্তকাললৈ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিবৰ কাৰণে আধিপত্য থাকিবৰ কাৰণে অসমৰ ভাষা কলা কৃষ্টি সংস্কৃতিয়ে চিৰদিন চিৰকালৰ কাৰণে উচ্চ স্থানত জিলিকি থাকিবৰ কাৰণে অসমৰ সম্পদ অধিকাৰ ভূমি অধিকাৰ অসমীয়া মানুহ থাকিবৰ কাৰণে আমি উজনি অসমৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় দল সংগঠন ঐক্যবদ্ধ হৈ আমি থিয় দিছোঁ আৰু আমি যেতিয়ালৈকে খিলঞ্জীয়া মানুহক আমি সুৰক্ষা দিব নোৱাৰিম তেতিয়ালৈকে আমাৰ এই সংগ্ৰাম চলি থাকিব শিৱসাগৰ নগৰ মাজমজিয়াৰ যি জিমি দাসৰ ঘটনাটোৰ পাছত নগাঁৱৰ ঢিঙত এগৰাকী যুৱতী দহ বছৰীয়া যুৱতী যি অনা অসমীয়া মিয়া মুছলমানে মিয়া মুছলমান তিনিগৰাকী তিনিজন লগ হৈ যি ধৰ্ষণ কাৰ্যত লিপ্ত হৈছিলে তাত আমি অৰিহণা দিছোঁ গৰিহণা দিয়াৰ উপৰিও আজিৰ পৰা সমগ্ৰ অসমৰ লগতে নাজিৰা অনুসূচী জাত সন্থাৰ লগতে কেইবাটাও দল সংগঠন লগ হৈ আজি নাজিৰা আৰু সমূহ অসম অসমবাসী অসমত যিসকল মিয়া মুছলমান বসবাস কৰি আছে সাত দিনৰ সময় দিছোঁ সাত দিনৰ সময় ভিতৰত তেওঁলোকে তালি টোপোলা পানী ইয়াৰ পৰা যাব লাগিব নহ'লে আমি নিজেই গৈ উঠাই আনিবলৈ তেওঁলোকক উঠাই খেতি পঠাবলৈ বাধ্য হ'ম ধন্যবাদ দেখিছে যে যোৱা যোৱা দুদিনৰ আগত যি ধীমত যি অৱ্য ঘটনাটো সংৰ সংঘটিত হৈছে আমি তাৰ পৰাই আমি এটা কথাই প্ৰমাণ কৰিব বিচাৰিছোঁ আমি প্ৰমাণ পাইছোঁ যে অসমত যিসকল আমাৰ থলুৱা লোকসকল আছে সেই লোকসকলে খেতি কামৰ বাবে হওক আজি পকা মিস্ত্ৰী কামৰ কাৰণে হওক আজি বিভিন্ন কামৰ কাৰণে তেওঁলোকে বহিৰাগত কিছুমান অবৈধ মানুহক ইয়াত সংস্থাপন দিছে আমি এটা কথা ক'ব বিচাৰিছোঁ যে অদুত আহোম ছাত্ৰ সন্থাই আজিৰ পৰা এটা পদক্ষেপ আমি হাতত লৈছোঁ আমি শিৱসাগৰ